ভেটেনারি ফিল্ড অ্যাসিস্ট্যান্ট চমুকৈ বিএফএ বুলি কোৱা হয়। এই বিএফএ কোর্সৰ অনলাইন এপ্লিকেশ্যন ফর্ম ফিল আপৰ প্ৰচেছ এই ভিডিঅ'ৰ জৰিয়তে জনাই দিয়া হ'ব। অনলাইন এপ্লিকেশ্যন ফর্ম ফিল আপ কৰিবলৈ কাম কৰিব এই ভিডিঅ' ডেসক্ৰিপশ্যনত লিংক পাব, লিংকত ক্লিক কৰি এই পেজত আহিব। তাৰপিছত কাম কৰিব প্ৰথম যিটো লিংক পাব বিএফএ আসাম এডমিশ্যন 2022 সেই লিংকত ক্লিক কৰি দিব। এতিয়া মই প্ৰথম লিংকত ক্লিক কৰি দিম। তাৰপিছত এনেধৰণৰ ইণ্টাৰফেচ আহি যাব আৰু ইয়াতে কোর্সৰ ডিটেইলছখিনি চাব পাৰিব। কোর্সৰ নাম হ'ল ভেটেনাৰি ফিল্ড এছিষ্টেণ্ট আৰু এই কোর্সটো হ'ব এলিমেণ্টেৰি নলেজ অফ এনিমেল হাজবেণ্ডেৰী আৰু ভেটেনাৰি ছায়েন্সৰ ওপৰত ট্ৰেইনিং হ'ব। এক বছৰ পঢ়িব লাগিব ছাত্ৰ ছাত্ৰী। আৰু এই বিএফএ কোর্সৰ টোটেল ছিট আছে 450 আৰু ইয়াতে উল্লেখ কৰিছে ছাত্ৰ ছাত্ৰী এইচএছ পাছ কৰা হ'ব লাগিব, অৰ্থাৎ 12 পাছ কৰা হ'ব লাগিব ছায়েন্সৰ পৰা, লগতে বায়োলজি ছাবজেক্ট লৈ এইচএছ পাছ কৰা হ'ব লাগিব। ছাত্ৰ ছাত্ৰীৰ বয়স হ'ব লাগিব, ইয়াতে উল্লেখ কৰিছে 18 বছৰ পৰা 30 বছৰ ভিতৰত হ'ব লাগিব। এছ চি এছটিপি এছটিএচ কেণ্ডিডেট 5 বছৰ ৰিলেক্সেশ্যন পাব, অ'বিচি এমঅ'বিচি 3 বছৰ ৰিলেক্সেশ্যন পাব। তাৰপিছত ফৰ্ম ফিল আপ কৰিবলৈ প্ৰথমতে কাম কৰিব ৰেজিষ্ট্ৰেশ্যন। ইয়াতে চলক বিএফএ এডমিশ্যন ৰেজিষ্ট্ৰেশ্যন ফৰ্ম ইয়াতে ক্লিক কৰি দিব। এতিয়া মই ৰেজিষ্ট্ৰেশ্যন ফৰ্মটোত লিখা আছে এই ক্লিকৰ অপশ্যনত ক্লিক কৰি দিম। তাৰপিছত এনেধৰণৰ ইণ্টাৰফেচ আহি যাব। তাৰপিছত কাম কৰিব প্ৰথম ইয়াতে ফাৰ্ষ্ট নেম, যদি মিডল নেম আছে লিখিব, যদি নাই নালাগে। তাৰপিছত লাষ্ট নেম, তাৰপিছত ইয়াতে ছাত্ৰ বা ছাত্ৰীৰ মোবাইল নম্বৰ, তাৰপিছত ছাত্ৰ ছাত্ৰীৰ ইয়াতে দেউতাকৰ নাম এইটো বক্সত, ইয়াতে ছাত্ৰ বা ছাত্ৰীৰ মাকৰ নাম, তাৰপিছত ইয়াতে ইমেইল আইডি, তাৰপিছত ইয়াতে ডেট অফ বাৰ্থ অৰ্থাৎ জন্মৰ তাৰিখ, তাৰপিছত ইয়াতে জেণ্ডাৰ কি হয়, জেণ্ডাৰ মেল ফিমেল যিটো হয় এইটো ছিলেক্ট কৰিব লাগিব কেণ্ডিডেটৰ, তাৰপিছত ইয়াতে ধৰ্ম কি হয়, হিন্দু মুছলিম খ্ৰীষ্টান শিখ যাৰ যিটো ধৰ্ম হয় সেইটো ছিলেক্ট কৰিলেই হ'ল, তাৰপিছত এইটো ইণ্ডিয়ান, তাৰপিছত কাষ্ট কি হয়, জেনেৰেল অ'বিচি এমঅ'বিচি এছ টি বি যিটো হয় জেনেৰেল কেণ্ডিডেটৰ এই আনৰিজাৰ্ভ কেটেগৰি ছিলেক্ট কৰিব লাগিব। তাৰপিছত ইয়াতে কাম কৰিব, ইয়াতে সুধিছে যে ই ডাব্লিউ এছ কেটেগৰি কেণ্ডিডেট হয়নে নাই, যদি কেণ্ডিডেট ই ডাব্লিউ এছ কোটাৰ কেণ্ডিডেট হয় তেতিয়াহ'লে ইয়েছ কৰিব আৰু যদি নহয় ন' কৰিব। ইয়াতে যদি মেৰিট হৈছে, বিয়া যদি হৈছে মেৰিট, আৰু যদি বিয়া হোৱা নাই ছিংগল ছিলেক্ট কৰিলেই হ'ল। তাৰপিছত ইয়াতে সুধিছে যে যিজন ছাত্ৰ বা ছাত্ৰী এপ্লাই কৰি আছে, ইয়াতে কৈছে যে গ্ৰেড ফ'ৰ কৰ্মচাৰী হিচাপে ছাৰ্ভিচ কৰি আছে নেকি সুধিছে, এইটো ছাৰ্ভিচ হোল্ডাৰো হ'ব, এইটো মই নো টিক মাৰ্ক কৰি দিম। যিসকল গ্ৰেড ফ'ৰ ছাৰ্ভিচ কৰি আছে বিভাগত সেইসকল প্ৰাৰ্থীৰ মানে এইটো ইয়েছ কৰিব লাগিব, বাকী কেণ্ডিডেটৰ নালাগে। তাৰপিছত ইয়াতে কেণ্ডিডেটৰ কেপচা ইয়াতে যেনেকুৱা লিখা আছে এইটো বক্সত ছেম টু ছেম লিখিব লাগিব। এই কেপচা নাম্বাৰ সদায় চেঞ্জ হৈ থাকে, যাৰ যিটো সৌভন নম্বৰ এইখিনি এইটো বক্সত লিখিব লাগিব। তাৰপিছত ছাবমিট অপশ্যনত ক্লিক কৰি দিব লাগিব। এতিয়া মই এইখিনি ফিল আপ কৰি কেপচা ফিল আপ কৰি তাৰপিছত ছাবমিট অপশ্যনত ক্লিক কৰি দিম। ইয়াতে চাওক মই সম্পূৰ্ণ ফিল আপ কৰিছোঁ আৰু ইয়াতে কেপচাও ফিল আপ কৰিছোঁ। এতিয়া মই ছাবমিট অপশ্যনত ক্লিক কৰি দিম। যেতিয়া মই ছাবমিট অপশ্যনত ক্লিক কৰি দিছোঁ তাৰপিছত তেনেধৰণৰ পপ আপ মেছেজ আহিছে। এতিয়া মই ইয়েছ অপশ্যনত ক্লিক কৰি দিম। ইয়াতে মই যি ফিল আপ কৰিছোঁ চব কাৰেকশ্যনেই আছে, শুদ্ধ আছে। এতিয়া মই ইয়েছ অপশ্যনত ক্লিক কৰি দিম। তাৰপিছত তেনেধৰণৰ ইণ্টাৰফেচ আহি যাব। ইয়াতে কেণ্ডিডেটৰ নাম শ্ব' হ'ব আৰু ৰেজিষ্ট্ৰেশ্যন নম্বৰ ইয়াতে শ্ব' হৈ যাব। তাৰপিছত অট'মেটিক ইয়াতে সময় লৈছে, 12 ছেকেণ্ড সময় লৈছে। এই সময়ৰ ভিতৰত ডাইৰেক্ট ৰিডাইৰেক্ট হৈ যাব, বাকী যিবিলাক প্ৰচেছ আছে সেই প্ৰচেছত ৰিডাইৰেক্ট হৈ যাব। ৰিডাইৰেক্ট হোৱাৰ পিছত তেনেধৰণৰ ইণ্টাৰফেচ আহি যাব। ইয়াতে ৰেজিষ্ট্ৰেশ্যন নম্বৰ, মোবাইল নম্বৰ, ডেট অফ বাৰ্থ এইখিনি ডিটেইলছ চাব পাৰিব। এতিয়া কেণ্ডিডেটৰ পাৰ্চনেল ইনফৰ্মেশ্যন আপডেট কৰিব লাগিব। ইয়াতে লিখা আছে পাৰ্চনেল ইনফৰ্মেশ্যন আপডেট, ইয়াতে মই ক্লিক কৰিম। পাৰ্চনেল ইনফৰ্মেশ্যন আপডেটত যেতিয়া ক্লিক কৰিছোঁ তাৰপিছত তেনেধৰণৰ ইণ্টাৰফেচ আহিছে। ইয়াতে অনলি ফাদাৰ অকুপেশ্যন ডিটেইলছটো দিব লাগিব, মানে এপ্লিকেণ্টৰ দেউতাকে কি কৰে। ইয়াতে মই কাল্টিভেটৰ লিখিছোঁ কাৰণ খেতি কৰে, সেইকাৰণে মই কাল্টিভেটৰ লিখিছোঁ। তাৰপিছত তলত আহিব, ইয়াতে একো ইডিট কৰিব নালাগে, জাষ্ট ইয়াতে
ফাদাৰে অকুপেশ্যন দিব লাগে আৰু বাকী সব ঠিকে আছে ফৰ্ম ফিল আপৰ সময়ত অৰ্থাৎ ৰেজিষ্ট্ৰেশ্যনৰ সময়ত যিখিনি তথ্য দিছে ইয়াতে অটোমেটিক শ্ব' হৈছে এতিয়া মই ছেভেন নেক্সট অপশ্যনত ক্লিক কৰি দিম ছেভেন নেক্সটত ক্লিক কৰিছোঁ তাৰপিছত এনেধৰণৰ ইণ্টাৰফেচ আহিছে ইয়াতে চালক প্ৰথম ষ্টেপ কমপ্লিট হৈ গ'ল এতিয়া দুই নম্বৰত কৈছে যে পাৰ্মানেণ্ট এড্ৰেছ প্ৰেজেণ্ট এড্ৰেছ তাৰপিছত গাৰ্জেনৰ ইনফৰ্মেশ্যন আৰু এড্ৰেছখিনি দিব দিছে এতিয়া মই দুই নম্বৰ অপশ্যনত ক্লিক কৰি দিম তাৰপিছত এনেধৰণৰ ইণ্টাৰফেচ আহি যাব ইয়াতে লেফ্ট ছাইডত পাৰ্মানেণ্ট এড্ৰেছ তাৰপিছত ৰাইট ছাইডত কমিউনিকেশ্যন এড্ৰেছ মানে যোগাযোগৰ ঠিকনা কেণ্ডিডেটৰ ডকুমেণ্টছত যি পাৰ্মানেণ্ট এড্ৰেছ আছে সেই পাৰ্মানেণ্ট এড্ৰেছটো ইয়াতে ফিল আপ কৰিব লাগিব আৰু এড্ৰেছ ফৰ কমিউনিকেশ্যন মানে হ'ল যদি কেণ্ডিডেট পাৰ্মানেণ্ট এড্ৰেছতকৈ বেলেগ ঠাইত আছে মানে বৰ্তমান য'ত থাকি আছে সেই এড্ৰেছটো ইয়াতে লিখিব লাগিব যদি কেণ্ডিডেট গাঁৱত থাকে গাঁৱৰ নাম লিখিব যদি টাউনত থাকে এড্ৰেছ ফৰ কমিউনিকেশ্যনত লিখিব লাগিব টাউনৰ নাম আৰু যদি চিটিত থাকে চিটিৰ নাম লিখিব লাগিব তাৰপিছত পোষ্ট অফিচ পুলিচ ষ্টেচন পিনক'ড ৰাজ্য ইয়াতে আসাম ছিলেক্ট কৰিব লাগিব তাৰপিছত ডিষ্ট্ৰিক্ট কি হয় ইয়াতে ছিলেক্ট কৰিব লাগিব আৰু পাৰ্মানেণ্ট এড্ৰেছটো হ'ল প্ৰমাণ পত্ৰত যি লিখা আছে পাৰ্মানেণ্ট এড্ৰেছ সেই এড্ৰেছটো ইয়াতে লিখিব লাগিব এতিয়া মই এইখিনি ফিল আপ কৰিম আৰু যদি এড্ৰেছ দুটা ছেম হয় তেতিয়াহ'লে ইয়াতে এটা অপশ্যন আছে এই অপশ্যনটো এই অপশ্যনত ক্লিক কৰি দিলেই এড্ৰেছ ফৰ কমিউনিকেশ্যন ফিল হৈ যাব ইয়াতে চালক এড্ৰেছ ছেম আছে এই অপশ্যনটো মই টিকমাৰ্ক কৰি দিছোঁ দুটা ফিল আপ হৈ গৈছে এতিয়া তলত আহিব এই পেজৰ তলতে লিখা আছে গাৰ্জেনৰ ডিটেইলছখিনি দিব দিছে ইয়াতে মই এপ্লিকেণ্টৰ দেউতাকৰ নাম লিখিম তাৰপিছত এপ্লিকেণ্টৰ দেউতাকৰ মোবাইল নম্বৰ ইয়াতে আৰু সম্পৰ্ক কি হয় ইয়াতে মই ফাদাৰ লিখিম আৰু এড্ৰেছটো ইয়াতে লিখিম এইখিনি মই এতিয়া ফিল আপ কৰিম পোষ্ট অফিচ ক'ড পুলিচ ষ্টেচন পিনক'ড ষ্টেট এইখিনি মই ফিল আপ কৰি ছাবমিট অপশ্যনত ক্লিক কৰি দিম আৰু এটা ইম্পৰ্টেণ্ট পইণ্ট ওপৰত এটা অপশ্যন আছে এড্ৰেছ ইয়াতে কিন্তু লিখিব লাগিব ব্লেংক এৰিব নোৱাৰিব আৰু তলতো ইয়াতে এড্ৰেছ বুলি আছে ইয়াতেও লিখিব লাগিব মানে দুটা ঠাইতে মানে লিখিব লাগিব ইয়াতে মই ফিলেজৰ নাম উল্লেখ কৰি দিছোঁ এতিয়া মই ছাবমিট অপশ্যনত ক্লিক কৰি দিম ইয়াতে চালক দুটা অপশ্যন কমপ্লিট হৈ গ'ল এক নম্বৰ আৰু দুই নম্বৰ কমপ্লিট হৈ গ'ল এতিয়া তিনি নম্বৰ অপশ্যনত কৈছে এডুকেশ্যনেল কোৱালিফিকেশ্যন এতিয়া মই তিনি নম্বৰ অপশ্যনত এডুকেশ্যনেল কোৱালিফিকেশ্যন য'ত লিখা আছে তাতে ক্লিক কৰি দিম তাৰপিছত এনেধৰণৰ ইণ্টাৰফেচ আহি যাব প্ৰথম ছাত্ৰ ছাত্ৰীৰ মেট্ৰিক পাছৰ ডিটেইলছখিনি ফিল আপ কৰিব লাগিব ইয়াতে কৈছে নেম অফ দ্য ইনষ্টিটিউট মানে বিদ্যালয়ৰ নাম বা কলেজৰ নাম লিখিব লাগিব ক্লাছ টেনত ক'ত পঢ়িছিলে সেই বিদ্যালয় বা কলেজৰ নাম প্ৰথম লিখিব লাগিব আৰু এড্ৰেছ কলেজ বা বিদ্যালয় ক'ত আছে এড্ৰেছটো ইয়াতে লিখিব লাগিব আৰু ইয়াতে লিখিব লাগিব বোৰ্ড ছেভানে চি বি এছ ই বোৰ্ডৰ পৰা পাছ কৰিছে ইয়াতে লিখিব লাগিব আৰু কিমান চনত পাছ কৰিছে ইয়াৰ পাছিঙত লিখিব লাগিব তাৰপিছত ইয়াতে ডিভিজন কি পাইছে ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড তাৰপিছত পাৰ্চেণ্ট কিমান আছিল মেট্ৰিকত লিখিব লাগিব এইখিনি ফিল আপ হোৱাৰ পিছত দুই নম্বৰ অপশ্যনত টুৱেলভ পাছ অৰ্থাৎ এইচ এছ পাছৰ ডিটেইলছখিনি ইয়াতে ষ্ট্ৰীম কি আছিল ছায়েন্স অনলি ছায়েন্সৰ ছাত্ৰ ছাত্ৰী ফৰ্ম ফিল আপ কৰিব পাৰিব ইয়াতে উল্লেখ কৰিছে যে বায়'লজি ছাবজেক্ট আছিল নে নাই এইচ এছত আছিল য়েছ কৰিছোঁ তাৰপিছত কোনখন কলেজৰ পৰা এইচ এছ পাছ কৰিছে সেই কলেজৰ নাম এইটো বক্সত লিখিব লাগিব তাৰপিছত ইয়াতে এড্ৰেছ মানে কলেজ ক'ত আছে সেই কলেজৰ এড্ৰেছটো ইয়াতে লিখিব লাগিব তাৰপিছত ইয়াতে বোৰ্ড বোৰ্ড চি বি এছ চি আছিল নে আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল আছিল লিখিব লাগিব ইয়াতে চালক মই ষ্ট্ৰীম ছায়েন্স ইয়াতে মই বায়'লজি ছাবজেক্ট আছিল য়েছ কৰিছোঁ আৰু বোৰ্ডৰ নাম উল্লেখ কৰিছোঁ আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল লিখিছোঁ আৰু কিমান চনত পাছ কৰিছিল সেই চনটো লিখিছোঁ কি ডিভিজন পাইছিল এইচ এছত কিমান পাৰ্চেণ্ট পাইছিল ইয়াতে লিখিছোঁ আৰু ছাবজেক্ট ফিজিক্স কেমেষ্ট্ৰি বায়'লজি ইংৰাজী আৰু আছামিজ ছাবজেক্ট আছিল ছাবজেক্টৰ নাম ইয়াতে উল্লেখ কৰিছোঁ আৰু ইয়াতে মই লিখিম কলেজৰ নাম আৰু কলেজ ক'ত আছে এড্ৰেছটো ইয়াতে মই ফিল আপ কৰিম তাৰপিছত বাকী ইয়াতে অপশ্যনেল বেচেলাৰ ডিগ্ৰী মানে অপশ্যনেল ফিল আপ কৰিলেও নহ'ব মানে ফিল আপ কৰিব নালাগে এইটো অপশ্যনেল দি দিছে তাৰপিছত মাষ্টাৰ ডিগ্ৰী এইবিলাক নালাগে এতিয়া মই ছেভেন নেক্সট অপশ্যনত ক্লিক কৰি দিম
অনলি মই মেট্রিক পাস আর এইচএস পাসর ডিটেলস খিনি ফিল আপ করেছো। তিন নম্বর কমপ্লিট হয়ে গেল, এতিয়া চার নম্বর অপশন। চার নম্বর অপশনত আছে ডকুমেন্টস আপলোড। এতিয়া মই প্রমাণপত্র আপলোড করিম। এতিয়া মই চার নম্বর অপশনত ক্লিক করে দিম। এতিয়া মই কি কি প্রমাণপত্র আপলোড করিম ক্যান্ডিডেটক জানাই দিম। প্রথম মই জন্মর প্রমাণ হিসাবে মেট্রিক পাসর এডমিট কার্ড আপলোড করিম। দুই নম্বরত আপলোড করিম পিআরসি। তিন নম্বর অপশনত মই আপলোড করিম তিন নম্বর মেট্রিক পাসর এডমিট কার্ড বিচারিছে, মার্কশিট বিচারিছে মেট্রিক পাসর। চার নম্বরত এইচএস পাসর মার্কশিট। পাঁচ নম্বরত ফটো। ছয় নম্বরত সিগনেচার এপ্লিকেন্টর সহি আপলোড করিম। তারপিছত সাত নম্বরত কইছে কাস্ট সার্টিফিকেট। এস টিপি ক্যান্ডিডেট আছিল, কাস্ট সার্টিফিকেট আছে, মই কাস্ট সার্টিফিকেট আপলোড করে দিম। আর এইবিলাক জেপিজি ফর্মেটত হব লাগবে। ইয়াতে চালক ডকুমেন্টস নেম, ইয়াতে মই ক্লিক করেছো। প্রথম মই কি আপলোড করিম, এস প্রুফ হিসাবে মেট্রিক পাসর এডমিট কার্ড, ইয়াতে ক্লিক করেছো। আর ইয়াতে চুজ ফাইল আছে, ইয়াতে মই ক্লিক করে দিম। ইয়াতে চালক মই এইচএসএলসি এডমিট কার্ড আপলোড করেছো। এতিয়া মই আপলোড অপশনত ক্লিক করে দিম। ইয়াতে লিখা আছে আপলোড অপশন, এই আপলোড অপশনত ক্লিক করে দিম। এতিয়া ইয়াতে চালক হয়ে গেছে এস প্রুফ হিসাবে। তারপিছত দুই নম্বর এতিয়া মই পিআরসি, ইয়াতে চালক পিআরসি মই সিলেক্ট করেছো। আর ইয়াতে মই পিআরসি সিলেক্ট করিম। পিআরসি সিলেক্ট করেছো, এতিয়া মই আপলোড অপশনত ক্লিক করে দিম। পিআরসি আপলোড হয়ে গেল, ইয়াতে লিস্ট আহিছে। তারপিছত এতিয়া মই মেট্রিক পাসর মার্কশিট, ইয়াতে চালক এইচএসএলসি মার্কশিট লিখে আছে। আর ইয়াতে মই এইচএসএলসির মার্কশিট আপলোড করিম, সিলেক্ট করেছো। তারপিছত আপলোড অপশনত ক্লিক করে দিম। ইয়াতে চালক এইচএসএলসির মার্কশিট আপলোড হয়েছে। এতিয়া মই এইচএস পাসর মার্কশিট, ইয়াতে চালক এইচএস পাসর মার্কশিট এতিয়া আপলোড করিম। ইয়াতে চালক সম্পূর্ণ হয়ে গেল মোর সাতটা প্রমাণপত্র আপলোড। তারপিছত এই পেজের তলত আহিব, ইয়াতে ক্লিক হেয়ার টু গো টু হোম পেজ লিখা আছে, এই অপশনত ক্লিক করে দিব লাগবে। এতিয়া এতিয়া মই এই অপশনত ক্লিক করে দিম। এতিয়া লাস্ট স্টেপ, ইয়াতে লিখা আছে প্রিভিউ অ্যাপ্লিকেশন এন্ড ফাইনাল সাবমিট, এই অপশনত এতিয়া মই ক্লিক করে দিম। ইয়াতে এতিয়া চারি নম্বর অপশনত দিব লাগবে ক্লিক করে। ইয়াতে চালক অ্যাপ্লিকেশন ফিজ পেমেন্ট, ইয়াতে ক্লিক করে দিব লাগবে। এতিয়া মই অনলাইন অ্যাপ্লিকেশন ফি দিম, ইয়াতে চারি নম্বর অপশনত ক্লিক করে দিম। তারপিছত এনেধরনের ইন্টারফেস আহি যাব, আর ইয়াতে অ্যাপ্লিকেশন ফি শো হয়েছে। এস টিপি হয় সেইকারণে 150 শো হয়েছে। এস সি আর এস টিপি ক্যান্ডিডেটের 150 পেমেন্ট করব লাগবে, আর বাকি ক্যান্ডিডেটের 250। এতিয়া ইয়াতে কন্টিনিউ টু অ্যাপ্লিকেশন ফি পেমেন্ট অপশনত ক্লিক করে দিব লাগবে। এতিয়া মই কন্টিনিউ টু অ্যাপ্লিকেশন ফি পেমেন্ট ইয়াতে ক্লিক করে দিম। তারপিছত তেনেধরনের ইন্টারফেস আহি যাব। তারপিছত ইয়াতে ক্লিক হিয়ার টু প্রসিড অপশনত ক্লিক করে দিব লাগিব। এতিয়া মই এই অপশনত ক্লিক করে দিম। তারপিছত তেনেধরনের ইন্টারফেস আহি যাব, আকো ইয়াতে প্রসিড টু পে অপশন আহি যাব। এতিয়া মই আকো প্রসিড টু পে অপশনত ক্লিক করে দিম। তারপিছত পেমেন্ট গেটওয়ে পেজত আহি গলো, এটু পেমেন্ট গেটওয়ে পেজ হয়। তো ইয়াতে বহুত কেটা অপশন আছে, ক্রেডিট কার্ড, ডেবিট কার্ড, ইএমআই ক্রেডিট কার্ড, তারপিছত ওয়ালেট, নেট ব্যাংকিং, ইউপিআই। এতিয়া মই শর্টকাট করি, ইমান টাইম নালাগে, জাস্ট মই ইউপিআই বা কিউআর কোড স্ক্যান করে পেমেন্ট করে দিম। ইয়াতে চালক ইউপিআই, ফোনপে, গুগল পে, পেটিএমর ইউপিআই ইউজ করে পেমেন্ট করব পারিব, বা স্ক্যান অ্যান্ড পে এই অপশনত ক্লিক করেও ইজি প্রসেসত করব পারিব। এতিয়া মই লাস্টর অপশনটো ইউজ করিম, মোর এইটো ইজি প্রসেস হব। তারপিছত ইয়াতে চালক কেনেধরনের ইন্টারফেস আহি গৈছে, তারপিছত কাম করিম ইয়াতে জেনারেট কিউআর, ইয়াতে মই ক্লিক করে দিম। তারপিছত এনেধরনের ইন্টারফেস আহি যাব, কিউআর কোড শো হয়ে গেল। আর সময় চারি মিনিটকৈ বেশি দিছে, এতিয়া মই ফোনপে, গুগল পে বা পেটিএম ওপেন করে কিউআর কোডটো স্ক্যান করে দিম, হয়ে যাব। ইয়াতে চালক চারিটা অপশন কমপ্লিট হয়ে গেছে। এতিয়া পাঁচ নম্বরত রিভিউ অ্যাপ্লিকেশন এন্ড ফাইনাল সাবমিট, এতিয়া মই লাস্টর অপশনত ক্লিক করে দিম, কারণ মই অলরেডি পেমেন্ট করেছো। আর ইয়াতে রাইট অপশন আহিছে, গোটেইখিনি রাইট অপশন আহিছে। এতিয়া লাস্ট অপশন এটো,
তারপিছত এই পেজৰ ডিটেইলছখিনি চাব পাৰিব সব ঠিক আছে না নাই। তাৰপিছত কাম কৰিব এই পেজৰ তলত আহিব, এই পেজৰ তলত আহি ইণ্টাৰভিউ দিব লাগিব কেণ্ডিডেটৰ। ইয়াতে চেণ্টাৰ দুটা আছে, গুৱাহাটী শিলচৰ। জাজ যিটো ওচৰত হ'ব এইটো ছিলেক্ট কৰিলে হ'ল। মই এতিয়া গুৱাহাটী ছিলেক্ট কৰি দিছোঁ। আৰু ইয়াতে এটা বক্স আছে, এই বক্সত টিক মাৰ্ক কৰি দিব লাগিব। তাৰপিছত ছাবমিট ইয়োৰ এপ্লিকেশ্যন ইয়াতে ক্লিক কৰি দিব লাগিব। এতিয়া মই ছাবমিট ইয়োৰ এপ্লিকেশ্যন ইয়াতে ক্লিক কৰি দিম। তাৰপিছত তেনেধৰণৰ ইণ্টাৰফেচ আহি যাব। তাৰপিছত তেনেধৰণৰ মেছেজ আহি যাব, পপ আপ মেছেজ আহিছে। তাৰপিছত এতিয়া মই অ'কে অপশ্যনত ক্লিক কৰি দিম, কাৰণ ইয়াতে সব মই ঠিকেই ফিল আপ কৰিছোঁ। অ'কে অপশ্যনত ক্লিক কৰি দিম। তাৰপিছত এনেধৰণৰ ইণ্টাৰফেচ আহি যাব। ইয়াতে চালক ছাবমিট হৈছে আৰু ইয়াতে এপ্লিকেশ্যন নম্বৰ শ্ব' হৈছে। এতিয়া মই একনলেজমেণ্ট লিখা আছে, ইয়াতে মই ক্লিক কৰিম আৰু এইটো ডাউনলোড কৰি ৰাখিম। ইয়াতে চালক ডাউনলোড হোৱাৰ পিছত এইটো ডাউনলোড কৰি চাব পাৰিব। এইটো একনলেজমেণ্ট নম্বৰ আৰু ইয়াতে ছেশ্যন 2022-23 লিখা আছে আৰু ইয়াতে এপ্লিকেশ্যন ষ্টেটাছ ছাকচেছ লিখা আহিছে, মানে কমপ্লিট হৈ গ'ল। এতিয়া এনেকৈ এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰক। বৰ্তমান ফৰ্ম ফিল আপৰ লিংক এক্টিভ আছে।